বন্ধুসকল, ভালে আছেনে? আশা কৰিছোঁ আপোনালোক ভালে আছে। প্ৰথমতে মই আপোনাহঁতক মাঘ বিহুৰ শুভেচ্ছা জনালোঁ। আৰু আজি উৰুকা, তো চবে উৰুকাত কিবানো কিবা খাব, মাছ মাংস যোনে যি খায় খাব। তো আপোনাৰ যি খায় কমেণ্টত লিখি দিব। আৰু মই কি খাম মই আপোনাক এই ব্লগৰ জৰিয়তে দেখাম। তো এই ব্লগটো লাষ্টলৈ চাই থাকিব, যদি ব্লগটো ভাল পায় ছাবস্ক্রাইব কৰিব আৰু বেল আইকনটো। এতিয়া মই বাহিৰত ওলাই আহিছোঁ, মানে আজি খানাটো মানে বাহিৰতে বনাইছে, কিন্তু বাহিৰত খোৱা মজাই বেলেগ। মাঘ বিহু হয় নে নহয়? গান চান বজি আছে ইয়াতে। ৰকচোন, আমি সুধো ৰকচোন কি বনাই আছে চাওঁ। মোৰ মায়ে বনাই আছে, এইটো মোৰ মা। আৰু কি বনাই আছে? গাহৰি মাংস। গাহৰি মাংস, অঁ দিয়ক। আৰু আজি কি কি বনাব? আৰু আগলৈ চাই থাকোঁ ভিডিঅ'টোত কি কি বনায়। বনি আছে গাহৰি মাংস, জুইত বনোৱা খোৱাই মজাই বেলেগ। ফূৰ্তিতে অলপ ঢোলে বজাই দিছে, বলক ফোন চাওঁ। অলপ ফূৰ্তি কৰিছে আৰু আজিৰ দিনটো। আমি আগবাঢ়িছোঁ আমাৰ পাঠা মাংস বনাবলৈ। বলক বনাওঁ। প্ৰথমতে আমি অলপ তেল দি দিছোঁ মাংসটোত, অলপ জিৰাও দি দিছোঁ। এতিয়া আমি লাহে লাহে মাংসটো বনোৱা আৰম্ভ কৰোঁ। আমাৰ আদা, নহৰু, পিঁয়াজ, জলকীয়া চব মিক্স কৰি পেলাই এটা ইনগ্ৰিডিয়েণ্ট বনোৱা হৈছে পেষ্ট এটা। আৰু এতিয়া আমি এইটো ইয়াতে দি দিম। আমাৰ এতিয়া পেষ্টটো দি দিছে ইয়াতে, আপুনি খাব দেখিব পাৰে। ইয়াতে পেষ্টটো দি দিব খাব পাৰে। আমি মাংসটো দি দিছোঁ এতিয়া লগে লগে। এতিয়া অলপ দেৰিৰ পিছত আমি অলপ ৰখি লওঁ। এতিয়া হালধি নিমখ চব দি লওক। তাৰপিছত আমি চাব পাৰে আমাৰ খাচী মাংসটো ৰেডি হৈ গৈছে। এতিয়া আমি শুনি লওঁ আহকচোন, আৰু কি কি বনাব বাকী আছে, আৰু কি কি বনাব বাকী আছে। মাছৰ কালিয়া আৰু এখন চব্জি। অঁ ঠিক আছে, বলকচোন চাওঁ। এতিয়া চব্জিটো বহাই দিছে, এতিয়া লাহে লাহে হৈ হৈ আছে। আৰু অলপ পিছত ইয়াতে মাছ বনাই আছে, অল আৰু এতিয়া অলপ আছে। চব্জিটো হৈ গ'ল। বন্ধুসকল, ইয়াতে আমি আমাৰ আজি ভিডিঅ'টো খতম কৰোঁ। তো কালি আকৌ লগ পাম। আৰু আকৌ আমাৰ হেপী মাঘ বিহু। আৰু ইয়াত কালি মই ইয়াতে মেজিটো মোৰ পিছফালে দেখা পাব। কালি পাৰিলে ব্লগ এটা বনাম। তো আজিলৈ সেইখিনি মানে, বাই বাই।